ইউডিএফৰ বিদ্ৰোহী বিধায়কে যোগ দিব অসম জাতীয় পৰিষদত। জাতীয় পৰিষদত যোগদানৰ বাবে যোগাযোগত এআইইউডিএফ বিধায়ক। কংগ্ৰেছৰ দুৱাৰ বন্ধৰ পিছত এজেপিত যোগ দিয়াৰ মন এআইইউডিএফ বিধায়কৰ। দলীয় অস্তিত্ব বিপৰ্যয়ৰ সংকটত এআইইউডিএফ প্ৰধান বদৰুদ্দিন আজমলৰ দল। এআইইউডিএফ প্ৰধান বদৰুদ্দিন আজমলৰ পৰাজয়ৰ পিছতে দলত আৰম্ভ হৈছে খং ক্ষোভ বিদ্ৰোহ। দলত এগৰাকী বিধায়কৰ একনায়কত্ববাদীৰ অভিযোগ, যাৰ বিৰুদ্ধে দল এৰাৰ হুংকাৰ বৰাক ব্ৰহ্মপুত্ৰ উপত্যকাৰ কেইবাগৰাকীও বিধায়কৰ। পিছে এআইইউডিএফ দল এৰিব বিচৰা কোন এইসকল বিধায়ক, যিসকল বিধায়কক নলয় কংগ্ৰেছ নেতৃত্বই। কংগ্ৰেছত এআইইউডিএফ বিধায়কৰ দুৱাৰ বন্ধ। দুদিন মাত্ৰ পূৰ্বে দলৰ মজিয়াত আনুষ্ঠানিকভাৱে এই মন্তব্য কৰিছিল ধুবুৰীৰ সাংসদ ৰকিবুল হুছেইনে। বদৰুদ্দিন আজমল শব্দটো পাহৰিব বিচাৰিছে, এআইইউডিএফ শব্দটো নাকচ কৰিব বিচাৰিছে। এতিয়া আমি সেই শব্দবিলাক চলাই আকৌ বজাৰত কিয় দিওঁ? মোৰ ব্যক্তিগত কথা হ'ল, কোনো বিধায়ক ল'ব নালাগে। পিছে কংগ্ৰেছত দুৱাৰ বন্ধ হোৱা এইসকল বিধায়কৰ বিকল্প চিন্তা ৰাজ্যৰ আঞ্চলিক দল অসম জাতীয় পৰিষদ। কা আন্দোলনৰ ফলস্বৰূপে জন্ম লাভ কৰা অসম জাতীয় পৰিষদত যোগদানৰ চিন্তা বিদ্ৰোহী এআইইউডিএফ বিধায়কৰ। জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈৰ সৈতে যোগাযোগত আছে হেনো এইসকল বিধায়ক। উল্লেখ কৰিব পাৰি যে দল এৰিব বিচৰা এইসকল বিধায়কৰ তালিকাৰ শীৰ্ষত আছে নিজামুদ্দিন চৌধুৰী আৰু সুজামুদ্দিন লস্কৰ, যি দুই বিধায়কৰ বিৰুদ্ধে দল বিৰোধী কাৰ্যকলাপত লিপ্তৰ অভিযোগত দলে জাৰি কৰিছিল কাৰণ দৰ্শোৱাৰ জাননী। তাৰ সমান্তৰালকৈ তালিকাত মানকাছৰ সমষ্টিৰ বিধায়ক আমিনুল ইছলাম। মানকাছৰৰ বিধায়কগৰাকীয়ে ইতিমধ্যে এআইইউডিএফ দলৰ সাধাৰণ সম্পাদকৰ পদৰ পৰা পদত্যাগ কৰিছে। গতিকে সকলো ঠিকে থাকিলে 26ৰ টিকটৰ চৰ্তলৈ দল সলনি কৰিব এইসকল বিধায়কে। পিছে প্ৰশ্ন হৈছে, কংগ্ৰেছ এৰি এজেপিত যোগদান কৰিব বিচৰা এইসকল বিধায়ক যদি এজেপিত যোগদান কৰে আৰু যদি এজেপি প্ৰাৰ্থী হয়, তেন্তে মাছ নহয় জি জি হৈ পৰিব এইসকল বিধায়কৰ কংগ্ৰেছ যোগদান। কিয়নো এজেপিত যোগ দিলে কংগ্ৰেছী নহলেও তেওঁলোক হ'ব বিৰোধী ঐক্যৰ প্ৰাৰ্থী। কেমেৰাত সঞ্জয়ৰ সহযোগত বলেন ভট্টাচাৰ্য ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।